12:45 মিনিটত স্বগৃহ পালেহি জিয়ারুল হকৰ নসৰতি মহাবাৰীপুৰৰ ৰৌমাৰী বাসগৃহত শোকাকুল পৰিৱেশ সামৰিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হল জিয়ারুল হকৰ মণিপুৰৰ টুপুলত সংঘটিত ভয়ংকৰ ভূমিস্খলনত নিহত হৈছিল জিয়ারুল হক আৰু বুধবাৰে নিশা এই ভূমিস্খলনত প্ৰাণ হেৰুৱাইছিল ৰৌমাৰীৰ জিয়ারুল হকে এই খবৰ বিয়পি পৰাৰ পিছৰে পৰা ভৱানীপুৰৰ ৰৌমাৰী গাঁৱত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে অৱশেষত শনিবাৰে দিনৰ 12:45 মিনিটত স্বগৃহ পালেহি জোৱান জিয়ারুল হকৰ নশ্বৰ দেহ পূৰ্বৰে পৰা সজাই ৰখা পুষ্পসজ্জিত বিচনাত ৰখা হল জোৱানজনৰ মৃতদেহ তিৰংগা পতাকাৰে ঢাকি অনা হল জিয়ারুলৰ কফিন মৃতদেহ আহি পোৱাৰ লগে লগে শোকত ভাগি পৰে অঞ্চলবাসী নশ্বৰ দেহত শেষ শ্ৰদ্ধাঞ্জলি দিবলৈ ভিৰ কৰিলে অগণন লোকে বুধবাৰে নিশা 9 বজাত ফোনযোগে শেষবাৰৰ বাবে কথা পাতিছিল জিয়ারুলৰ সৈতে তেওঁৰ পত্নীয়ে বুধবাৰে 9টা বজাত কথা পাতিছোঁ 10টালৈকে তেতিয়া ৰুমত আছিল তেতিয়া ভাত খাই টোপনিত যাব বুলি ফোন কৰিছিল তেতিয়া শুই শুই ফোন কৰিছিল কৈ আৰু আমাৰ এনে কথা কৈছে তাৰপৰে ভাত খাইছে না নাই হৈছে কৈছে ৰুৰি খাইছে ওজন বাঢ়িছে দেখা ৰুৰি খাব কৈছে ছাৰে আম ভাত খাইছি কোৰবানী দেন নাকব বাচ্চাৰা কাপোৰ কিনা দেন নাকব এনে কৈছে নানানটা নানান ধৰণৰ কথা পাতিছোঁ কনিষ্ঠ পুত্ৰ জন্মৰ সময়ত 3 মাহৰ ছুটী লৈ ঘৰলৈ আহিছিল জিয়ারুল অতি অমায়িক জিয়ারুল হকৰ মৃত্যুত শোকস্তব্ধ অঞ্চলবাসী আৰু পুৱাই জোৱানগৰাকীৰ বাসগৃহত উপস্থিত হয় মন্ত্ৰী ৰঞ্জিত দাস আৰু বিধায়ক জাকিৰ হুছেইন চিট্টাৰ জিয়ারুল হকৰ পৰিয়ালক 5 লাখ টকাৰ এককালীন সাহায্য দিয়াৰ কথা ঘোষণা কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে আজি ফোন যোগে মোক জনাইছে যে এতিয়া সাম্প্ৰতিক 5 লাখ টকাৰ এটা এককালীন সাহায্যটো আগবঢ়াইছে আৰু ইয়াৰ উপৰিও আগন্তুক দিনত আমি সমাজে হওক বা আমি জনপ্ৰতিনিধিসকলে এই ক্ষেত্ৰত যিমানখিনি পাৰোঁ সহায় সহযোগ কৰি যাওঁ এপিনে জিয়াৰুলৰ পৰিয়ালৰ লোকক সংস্থাপন দিয়াৰ দাবী কৰে বিধায়ক জাকিৰ হুছেইন চিট্টাৰে অসম চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ জিয়াৰুলৰ পত্নীৰ কোলাত 3 মহীয়া এটা সন্তান 4 বছৰৰ সন্তান বৃদ্ধ পিতৃ বৃদ্ধা মাতৃ দুজন ভাই ককাই ডাঙৰ পৰিয়াল এটা জিয়াৰুল চাকৰি কৰি পোপাল দি আছে এই পৰিয়ালে পৰৱৰ্তী সময়খিনিত যাতে দুমুঠি ভাত খাই জীয়াই থাকিব পাৰে তাৰ কাৰণে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সুব্যৱস্থা কৰাৰ কাৰণে আমি আবেদন কৰিছোঁ অনুৰোধ কৰিছোঁ ৰাজহুৱা কবৰস্থানত এনেদৰে অসামৰিক মৰ্যাদাৰে সম্পন্ন কৰা হ'ল জোৱান জিয়াৰুল হকৰ জানাজা ডিমা হাছৰ বলুৰাম শৰ্মাৰ নশ্বৰ দেহো অনা হ'ল বাসগৃহলৈ মণিপুৰৰ ভূমিস্খলনত নিহত হৈছিল আন এগৰাকী সেনা বলুৰাম শৰ্মাৰ অম্ৰাংশুৰ গোবিন্দ নগৰৰ বাসিন্দা বলুৰাম শৰ্মাই 2014 চনত এখন গুৰ্খাৰ এপছত যোগদান কৰিছিল মন্ত্ৰী নন্দিতা গাৰ্লোচা উপায়ুক্তৰ লগতে অগণন গুণমুগ্ধই শেষ শ্ৰদ্ধাঞ্জলি জনায় জোৱানজনক দিছ ইজ ভেৰি চেড ডে ফৰ আছ আমাৰ দো চলা গিয়া হে দো জৱান চলা গিয়া হে ইউজুৱেলি ডিমা হাছাও চে বহুত হি কম যাতা হে দুৰ্ঘটনা কা বাত হে টু সন্স উই হেভ লষ্ট ইট এণ্ড টু দ্য হোল অফ দি ৰেষ্ট অফ এমাং দ্য ট্ৰুপ জো ভি থা উন লোন কা এক ট্ৰুপ মে সব সব চলা গিয়া উন লোন কা প্ৰেয়াৰ্ছ ফৰ দ্য মাদাৰ্ছ ফৰ দ্য ফেমিলি বহুত হি খৰাব কা দিছ ইজ এ নেচুৰেল ইনচিডেণ্ট বহুত হি খৰাব লাগ ৰহা হে এপিনে এতিয়াও সন্ধানহীন হৈ আছে ডিমা হাছৰ আন এজন সেনা বিষয়া প্ৰিয়ম দত্ত লাহৰিঘাটৰ কৌশতলীত এতিয়াও কান্দোনৰ ৰোল বৰ্তমানলৈ অঞ্চলটোৰ 6জনকৈ শ্ৰমিকৰ মৃতদেহ উদ্ধাৰ হৈছে
শ্রমিকর নশ্বর দেহ ঘরলৈ ঘূরাই অনার বাবে কান্দি কান্দি সরকারলৈ আহ্বান জানালে পরিয়ালবর্গয়। বিগত তিনিদিন ধরে লাহরিঘাটত এক শোকাকুল পরিবেশে বিরাজ করে আছে। এপিনে শিলিগুড়ির বিমানবন্দরত শেষ বিদায় 14 গৰাকীক সেনা জওয়ানক বায়ুসেনা আর সেনার হেলিকপ্টারে নিজ নিজ বাসগৃহলৈ নিয়া হয়েছে নশ্বর দেহ। বিভিন্ন প্রান্তর ব্যুরোর সহযোগত নিউজ এক্স রিপোর্ট, প্রাগ নিউজ।